নমস্কাৰ দা বিখে খবৰ আপোনালোকৰ বাবে লৈছো কেনো কাইলৈ ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত টি20 মেচ অনুষ্ঠিত হ'ব আৰু তাৰ বাবে বৰখাপৰা ষ্টেডিয়ামত এতিয়া যথেষ্ট প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে টিম ইণ্ডিয়াই আজি অনুশীলন কৰে নেট প্ৰেক্টিছ কৰিছে আৰু অনুৰাগীসকলেও ভিৰ কৰা পৰিলক্ষিত হৈছে ওই সকলৰ লগতে কোহলি আজি এইদৰে দীঘলীয়া সময় এইদৰে তেওঁ নেটত অনুশীলন কৰে নেট প্ৰেক্টিছ কৰে তাৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো এই খেলখনৰ বাবে অতি উৎসাহেৰে গুৱাহাটীবাসী আৰু অসমবাসী অধীৰ আগ্ৰহেৰে ৰৈ আছে আৰু তাৰ পূৰ্বে আজি এইদৰে বৰখাপাৰা ষ্টেডিয়ামত দেখিবলৈ পোৱা গৈছে ভাৰতীয় ক্ৰিকেট দল এইদৰে ব্যস্ত হৈ পৰিছে নেট অনুশীলন কৰিছে আৰু বিৰাট কোহলি নেট অনুশীলনৰ পাছত এইদৰে কিছু তেওঁ জিৰণি লোৱা পৰিলক্ষিত হৈছে অন্যান্য খেলুৱৈসকল আছে আৰু সকলোৰে মোবাইল ফোনহে লৈ যাব পাৰিব ফেনসকলক অটোগ্ৰাফ দিছে কে এল ৰাহুলক আমি দেখিবলৈ পাইছোঁ ক্ৰিকেটাৰ বিভিন্ন বয়সৰ ফেনসকল আহিছে কাষৰ পৰা চোৱাৰ যি ইচ্ছা সেয়া তেওঁলোকে পূৰণ কৰিছে আৰু ফেনসকলৰ লগত এইদৰে কে এল ৰাহুলক দেখিবলৈ পোৱা গৈছে তেওঁ অটোগ্ৰাফ দিছে এয়া বৰখাপাৰা ষ্টেডিয়ামত আজি দৃশ্য দেখিবলৈ পোৱা গৈছে মৰমৰ খেলুৱৈগৰাকীক একেবাৰে কাষৰে পৰা চোৱাৰ সুবিধা পাইছে অসমবাসীয়ে গুৱাহাটীবাসী ইয়াৰ লগত চেলফি লৈছে বিভিন্নজন আহিছে অন্যান্য এয়া কোহলিৰ লগত এয়া এইসকল নতুন প্ৰজন্মৰ যুৱকসকলে কোহলিৰ লগত এইদৰে চেলফি লোৱা পৰিলক্ষিত হৈছে বিৰাট কোহলিক একেবাৰে কাষৰে পৰা তেওঁলোকে পাইছে আৰু এই ক্ৰিকেটাৰসকলক দেখা পায় আনন্দত আত্মহাৰা হৈ পৰিছে ফেনসকল এয়া দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ বৰখাপাৰা ষ্টেডিয়ামত কিছু সময়ৰ পূৰ্বে এই দৃশ্য দেখিবলৈ পোৱা গৈছিলে টীম ইণ্ডিয়াই অনুশীলন চলাইছিলে আজি দীঘলীয়া সময় তেওঁলোকে অনুশীলন কৰে চাউথ আফ্ৰিকাই অনুশীলন কৰে ইয়াত দক্ষিণ আফ্ৰিকাৰ খেলুৱৈসকলেও অনুশীলনত ব্যস্ত হৈ পৰাৰ দৃশ্যাংশ দেখুৱাইছোঁ ভাৰতৰ খেলুৱৈসকলেও এইদৰে অনুশীলনত ব্যস্ত হৈ পৰিছিলে আৰু তাৰ দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে আমি টুইণ্ডৰ সহায়ত যদি দেখুৱাব পাৰোঁ যিহেতু ভাৰতীয় ক্ৰিকেটাৰ কেইগৰাকীকো আমি দেখুৱাই থাকিব লাগিব আমি টুইণ্ডৰ সহায়ত ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ আৰু সোঁফালে আমি অনুৰাগীসকলৰ দৃশ্যাংশ যদি আছে দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ লগত নটাকৈ অচিভিঅ' যিহেতু আছে আটাইকেইটা অচিভিঅ' আমি প্লে' কৰিবলৈ চেষ্টা কৰিম বাওঁফালে দেখুৱাইছোঁ বিৰাট কোহলি আৰু নেট প্ৰেক্টিছৰ দৃশ্যাংশ আৰু সোঁফালে দক্ষিণ আফ্ৰিকাৰ খেলুৱৈসকল থকা পৰিলক্ষিত হৈছে সোঁফালৰ ভিডিঅ'টো সলনি কৰিবলৈ মই পি চি আৰ টীমক দ্বিতীয়বাৰৰ বাবে অনুৰোধ কৰিছোঁ যে সোঁফালৰ দৃশ্যকেইটা যদি আমি সলাব পাৰোঁ এয়া হৈছে টীম ইণ্ডিয়াৰ সাজু হৈ থকা দৃশ্যাংশ যাৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এইদৰে নেট প্ৰেক্টিছ কৰিছে বৰখাপাৰাত দ্বিতীয়খন টি টুৱেণ্টিত ব্যস্ত হৈ পৰিব দুয়োটা ভিজুৱেল দুয়োটা উইণ্ডত একেটাকে ভিজুৱেল প্লে' কৰি থকা হৈছে গতিকে মই অনুৰোধ কৰিম পি চি আৰত থকা প্লে আউটত থকা ব্যক্তিগৰাকীক যে দুয়োটা একেটা ভিজুৱেলকে টুইণ্ডত প্লে' কৰা হৈছে আমি টুইণ্ড ব্যৱহাৰ কৰিছোঁ পৃথক পৃথক দৃশ্য দেখুৱাৰ বাবে শুদ্ধকৈ যাতে দৃশ্যকেইটা প্লে' কৰে যাতে দৰ্শকৰ চোৱাত সুবিধা হয় ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এফালে দক্ষিণ আফ্ৰিকাৰ যিসকল খেলুৱৈ আছে তেওঁলোকে প্ৰেক্টিছ কৰিছে আৰু আনফালে বিৰাট কোহলিৰ নেট প্ৰেক্টিছ দেখুৱাইছোঁ অনুৰাগীসকলৰ সৈতেও তেওঁলোকৰ কেইবাটাও দৃশ্যাংশ আছে দৃশ্যকেইটা শুদ্ধকৈ দিবলৈ অনুৰোধ কৰিছোঁ Thank you.